কাৰ্বি আংলং জিলাৰ আছুৰ বলিষ্ঠ পদক্ষেপ। ডিফু চহৰৰ দেৱালত বেংগলী ভাষাত লিপিবদ্ধ শ্লোগান মুচিলে পৌৰসভাৰ ৱাৰ্ড কমিশ্যনাৰে। আমি এই মুহূৰ্তত অসম টুডে দৰ্শকসকলক দিবলৈ ওলাইছো এটা গুৰুত্বপূৰ্ণ খবৰ। ডিফু চহৰৰ এখন দেৱালত বেংগলী ভাষাত লিপিবদ্ধ শ্লোগান মুচিলে ডিফু পৌৰসভাৰ এগৰাকী ৱাৰ্ড কমিশ্যনাৰে। আমি দেখুৱাই আছো ডিফু পৌৰসভাৰ 1 নং ৱাৰ্ডৰ এখন দেৱালত এটা শ্লোগান লিখা আছিল বেংগলী, হিন্দী আৰু ইংৰাজী ভাষাত, য'ত নাছিল অসমীয়া বা কোনো খিলঞ্জীয়া ভাষা। কাৰ্বি আংলং জিলা ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে ডিফু পৌৰসভাৰ 1 নং ৱাৰ্ড কমিশ্যনাৰ হাৰাধন ঘোষে উক্ত দেৱালত লিপিবদ্ধ শব্দসমূহ মচি পেলায়। এনে কাৰ্যক ছাত্ৰ সংগঠনটোক স্থানীয় ৰাইজে ভূয়সী প্ৰশংসা কৰাৰ লগতে ৱাৰ্ড কমিশ্যনাৰ সাৰাধন ঘোষকো প্ৰশংসা কৰিছে। কাৰ্বি আংলঙৰ পৰা ৰবীন বৰুৱা, অসম টুডে।